হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 কোম্পানী জব ইন আসাম প্ৰাইভেট জবস তো বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে কোম্পানী ফালৰ পৰা যদি আপোনালোকে ইন্টাৰেষ্টেড হয় পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থব বিচাৰো মই জবৰ ইনফৰমেশন সমূহে কেৱল শেয়াৰ কৰো আপোনালোকৰ কাৰণে জবৰ ইনফৰমেশন সমূহে লৈ আহো যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় পোষ্টসমূহ আবেদন কৰাৰ আগত নিজে ভালদৰে ভেৰিফিকেশন কৰি ল'ব পিছত যদি কিবা প্ৰবলেম হয় তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব মই কেৱল ইনফৰমেশন সমূহে লৈ আহো আপোনালোকে আবেদন কৰাৰ আগত নিজে ভেৰিফিকেশন কৰিহে পোষ্টসমূহৰ কাৰণে আবেদন কৰিব তো আজি পোষ্টকেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব যিসকলে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে তো তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি নিড কোম্পানী ভেকেন্সি কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে টোটেল 150টা পোষ্ট মুকলি কৰা হৈছে ইয়াতে পোষ্টসমূহ মুকলি কৰিছে পেকেজিংৰ বিভাগত আৰু বাৰকোড স্কেনিংৰ বিভাগত তো এই প্ৰথম পোষ্টটোৰ কাৰণে আপোনালোকক স্যালাৰি দৰমহাটো দিয়া হ'ব 14000 পৰা 16000 টকা প্ৰতি মাহে দৰমহা পাই যাব প্ৰথম যোন দুটা পোষ্ট আছে এই পোষ্ট দুটা কৰা বাবদ সেকেন্ড পোষ্ট মুকলি কৰিছে ইলেক্ট্ৰিচিয়ান আৰু সুপাৰভাইজাৰ বিভাগত তো এই পোষ্ট কেটা কৰা বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 16000 পৰা 26000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব বুলি ইয়াতে মেনশন কৰা হৈছে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা ডিগ্ৰী লৈকে যোনসকল ক্যান্ডিডেট আছে তেওঁলোকে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াতে এজ লিমিটটো মেনশন কৰা হৈছে বয়সৰ সীমা 18 ৰ পৰা 55 বছৰ বয়সৰলৈকে যোনসকল ক্যান্ডিডেট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে গুৱাহাটীতে এই পোষ্ট কেটা মুকলি কৰা হৈছে আপোনালোকে গুৱাহাটীতে পোষ্টিং হ'ব তাতে কৰিব লাগিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 6901005286 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 20/11/2025 নৱেম্বৰ 20 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ভেৰিফাই দিস জব বিফৰ এপ্লাইং তো পোষ্টটো আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফাই কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভাই টাইলছ এণ্ড স্যানিটাৰী ওয়্যাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে নো এপ্লিকেশন ফিজ এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে বুলি ইয়াতে মেনশন কৰা হৈছে ফ্ৰীকে আবেদন কৰিব পাৰিব পোষ্টটো মুকলি কৰিছে টেলি সেলছ এক্সিকিউটিভ বিভাগত এক্সপেৰিয়েন্স মিনিমাম 1 বছৰ বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে আপোনালোকৰ 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব টেলি সেলছ এক্সিকিউটিভত কাম কৰা only for female candidate তো এই পোষ্টটোৰ কাৰণে only female candidate বিচৰা হৈছে মানে মহিলা সকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব পুৰুষ সকলে আবেদন নকৰিব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু এই পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে মেইলত আপোনালোকে মেছেজ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এপ্লিকেশন আৰ ইনভাইটেড পোষ্ট মুকলি কৰা হৈছে অফিচ এসিস্টেন্টৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন তো গ্ৰেজুৱেট বিচৰা হৈছে যোনসকল ক্যান্ডিডেটে গ্ৰেজুৱেট কৰিলে তো তেওঁলোকে এই অফিচ এসিস্টেন্টৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্কিল বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে স্কিল বিচাৰিছে ওয়াৰ্কিং নলেজ অফ এমএছ ওয়াৰ্ড এক্সেল ফটোশ্বপ ইজ এসিস্টেন্টেল তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব এমএছ ওয়াৰ্ড
এক্সেল ফটোশ্বপ তো এই গুটেখিনি আপোনালোকে কাম কৰিব ভালদৰে জানিব লাগিব এইখিনি ওপৰত তো যথেষ্টখিনি ভাল নলেজ আপোনালোকক বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে যদি এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব আৰু এটা নোট দিয়া হৈছে ক্যান্ডিডেট ফ্ৰম নগাঁও অৰ residing at নগাঁও may only apply তো যোনসকল নগাঁও ক্যান্ডিডেট নগাঁও ওচৰ পাজৰে থকা ক্যান্ডিডেট তো তেওঁলোকেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব নগাঁও বাকি বাহিৰৰ ক্যান্ডিডেট সকলে আবেদন কৰিব নোৱাৰিব মেনশন কৰি দিয়া হৈছে সেই কাৰণে এই পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় অনলি নগাঁও সকলে আবেদন কৰিব তো বহুতে নগাঁও পোষ্ট বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এলিজিবিলিটি ক্ৰাইটেৰিয়া গুটেখিনি যদি আপোনালোকৰ মিলে এই নগাঁও পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউমখন সেন্ড কৰি দিব তাৰ লগতে পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7099143107 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লগতে এই পোষ্টটোৰ কাৰণে আপোনালোকৰ যিখিনি খুধিব লগা আছে গুটেখিনি ভালদৰে খুধি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে নৱেম্বৰ 9 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিসি কাহিলিপাৰা চেণ্টাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কাহিলিপাৰাত থকা সিসি চেণ্টাৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে সফটওয়্যাৰ ফেকাল্টি বিভাগত পোষ্টটো মুকলি কৰা হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9101975388 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ আৰু বাকি যি সকলে কমেন্ট কৰি আছে যেনেকুৱা ধৰণৰ জব লাগে যিকেইটা লোকেশনত কমেন্ট কৰি আছে তো সেই লোকেশনত যেতিয়া জব মুকলি হ'ব মই আপোনালোকৰ কাৰণে লৈ আহিম বৰ্তমান তেনেকুৱা জব মুকলি হোৱা নাই যেতিয়া মুকলি হ'ব মই জবসমূহ পালে আপোনালোকৰ কাৰণে লৈ আহিম তাৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব অতি সোনকালে আপোনালোকে বিচাৰি থকা জবসমূহৰ আপডেটসমূহ আনিবলৈ মই চেষ্টা কৰিম